কই ওখ বিল্ডিং তো সথম নার এয়া সব কি নাজারা সুন্দর নাজারা একদম হাই আজি ব্লগ তো খুব ধামাকা হবো ফাটাফাটি হবো আজি মানে মই থমনা হাই সেকেন্ডারি কলেজত যাম আর থমনা এখন দেখাই দিম থমনার দোকান মানে কিছু মান কইখান দোকান মই জর্জর দোকানত যাও সেই কইখান দোকানত যাই দোকানের দাদাহাত লগত কথা পাতিম আর থমনা হাই সেকেন্ডারি কলেজত যাম স্যারর লগত কথা পাতিম স্যার বাইদেউর লগত আর ভিডিওটো চাই থাকক আজি ব্লগটো হসায় বহুত ভাল লাগিব আর থমনা এখন উপরও পড়া দেখাই দিম মই টনে নহয় অল্প বেলেগকে দেখাই দিম প্লিজ ভিডিওটো শেষলকে চাব হাই এই মই আছো থমনা হাই সেকেন্ডারি কলেজ লড়া ছালীবর আহিছে মানে নতুনকে ক্লাস ক্লাস আরম্ভ হয়েছে এইখানে আমার কি ধুনিয়া সুন্দর কলেজ থমনা হাই সেকেন্ডারি আমাদের লড়া ছালী আহিছে নতুনকে ক্লাস চলিছে আরো পিছলে বেশি লড়া ছালী আহিব আরো মানে এজন মানে আমার খুব জনপ্রিয় স্যার মানে স্যারর স্যারে মানে অল্প কলেজখনের বিষয়ে মানে কই দিব ইয়ার স্যারে মানে ক্লাস করি ওলাই আহিল বহুদিন মূলত ক্লাস করি তো আজি অল্প ভালে লাগিছে কারণ কলেজলৈকে আহিম বলে বহুদিন ভাবি আছিল যে ইমান দিন বন্ধ হয়ে থাকাটো আমার নিজরে ভাল লাগা নাই তারপর আমি আরো একটা কথা চিন্তা করেছিল যেহেতু বহুত মাহ বন্ধ হয়ে থাকি লড়া ছালীবিলাকর একটা পড়ার প্রতি যে মানসিকতা সেই মানসিকতা লাহে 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 বিলাক নোহা হয়ে গেছে তেওঁলোকে শিক্ষার প্রতি ঠকিটো নোহা হয়ে গেছিল কিন্তু বহুদিনের মূলত যোৱাকালি ক্লাস খুলি খুবই ভাল লাগিছে আর লড়া ছালীবিলাকে লগ করে তো ভালেই লাগে লগত কথা পাতি ভাল লাগে আর আজি প্রথম ক্লাস করলো আমি এইচএস ফার্স্ট মই আর এইচএস ফার্স্ট ক্লাস তো করে খুবই ভাল লাগে লগত অল্প মনের কথাবিলাক অল্প আদান প্রদান করলো অল্প নজনা কথাবিলাক জানালো আর যেটা আমার করোনা মহামারী এই মহামারীটো কেনেকুয়া ধরনের আর কেনেকুয়া ধরনের সাবধানতা অবলম্বন করলে আমি নিজকে সুরক্ষিত হয়ে থাকি এই বিষয়ে আমি ক্লাসত জানালো গতি ভালে লাগে কিছু বুঝি পালে ভালে লাগে আৰু কলেজত মানে আহি মানে মোৰ বন্ধু এজন লগ পালোঁ এতিয়া বন্ধুৱে মানে ক'ব আৰু কলেজ আহি কি কেনে আজি ভাল লাগিছে আৰু কলেজ আহি দাদা ইমান দিন লকডাউন হ'বৰ মানে আজি আৰু বহুদিন মানে লগৰীবিলাকৰ দেখা নাছিলোঁ মানে চব বান্ধৱী আহিছে নাই আজি আহিছে বেছিভাগ অহা নাই মানে সেই ফূৰ্তিবোৰ আৰু মানে ঘূৰি আহিছে আৰু মানে ছয়মাহৰ মূৰত বহুত ভাল লাগিছে আৰু আৰু এনেকৈ এতিয়া মই কলেজৰ কাঠিত এনেকৈ অফিচৰ আগত এনেকৈ বহিছোঁ মানে লগৰ বৰে চাৰ্জ দিম কেনে লাগিছে মানে এনেকৈ আৰু বহি আছোঁ আৰু কি কৰিবি উপায় দিওঁ নাই মই মানে থমনা এনেই কলেজত নহয় না মানে মই এনেই আহিছোঁ লগৰ লগত সেইকাৰণে এতিয়া চাৰ্টিফিকেট অনাৰ লগে মানে এনেকৈ বহি আছোঁ আৰু ইয়াতে তো ভিডিঅ'টো চাই থাকক মজা পাব আৰু বহু কিবা কানি দেখুৱাবই আছে মই দেখুৱাম আৰু বাহিৰা চহৰতো মই দেখুৱাম এইখানে আমার কি ধুনিয়া কলেজ হাই সেকেন্ডারি থমনা চাও কেবা কি সুন্দর পরিবেশ আৰু এই হাই সেকেন্ডারি মানে হাই সেকেন্ডারি কলেজৰ ওচৰতে মানে এটি হল ডিগ্রি কলেজ এইটো ডিগ্রি কলেজ লৈ আহিলে আমি তাৰ যাবলৈ লৈছো মানে এইটো হল হাই সেকেন্ডারি তাৰ ওচৰত মানে এটি ডিগ্রি কলেজ মই মানে ডিগ্রি কলেজত পঢ়িছিলোঁ হাই সেকেন্ডারি বেলেগত পঢ়িছিলোঁ এইটো হাই সেকেন্ডারি আৰু এটি হল ডিগ্রি ওচৰতে ডিগ্রি কলেজটো পিছত দেখাই দিম এটা ডিগ্রিত ল'ৰা ছোৱালী অহা নাই এইটো ডিগ্রি কলেজ মানে আজি ভাল লাগিল কলেজত আহিলোঁ বহুত ভাল লাগিছে এতিয়া আমি ঘৰলৈ যাই আছোঁ বহুত বৰষুণ আহিছে মানে চাউণ্ড কোৱালিটি অলপ ঠিক হ'ব পাৰে কেমেৰা কৰি দিব মানে সৰু ইউটিউবাৰ আৰু সকলোৱে যদি মোক আগবঢ়াই সহায় কৰে আমি যাই আছোঁ এতিয়া ঘৰলৈ আৰু থমনা এখন অলপ দেখুৱাই দিম আজি আৰু থমনা চবটো দেখুৱাই দিম চাব লাগে থমনা এতিয়া বৰষুণত ভিজি পৰি আহিলোঁ মানে বৰষুণত ভিজি আহিলোঁ এতিয়া আমাৰ মোৰ লগৰ মানে ল'ৰা এজনৰ কাপোৰৰ দোকান আছে তেওঁ কাপোৰৰ দোকানত সোমালোঁ মানে কাপোৰো চাম আৰু তেওঁৰ দোকানখন অলপ দেখুৱাই দিম মানে নতুনকৈ দোকান দিছে তেওঁ কৈছিল বহুদিন আগতে মানে দোকানখন দেখুৱাব লাগে দেখুৱাব লাগে আজি আহিছোঁ আৰু ইয়াক অলপ অলপ আহি বুলি কওঁ পল্লৱে মানে কেনেকুৱা কোৱালিটিৰ মাল আছে ইয়াত জেন্স এয়া মানে ধুনীয়া ধুনীয়া কাপোৰ পায় মানে ইয়াত সেই জেন্সৰ আৰু গাৰ্লছৰো আছে না ছোৱালীৰো আছে বঢ়িয়া বঢ়িয়া কাপোৰ আছে সৰু ল'ৰা ছোৱালীৰো আছে ইয়াত ধুনীয়া ধুনীয়া কাপোৰ আছে এতিয়া অঁ এটি এনেকুৱা চাইজৰ মাল আছে ইয়াত ধুনীয়া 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 চাৰ্ট আছে পূজাটো নাই এইবাৰ নাই মানে আহে নাকি নাই মানে কালেকশ্যনটো দাদাই কৰে নাকি থমনাত চব পঢ়ালা চঢ়ালা পৰা চব আৰু আজি খুব ভাল লাগিছে মানে থমনা চকটো মানে হাই স্কুলৰ ল'ৰা ছোৱালী মানে আহি আছে দেখিছোঁ আৰু ইউনিফৰ্মত বঢ়িয়া লাগিছে আজি
ইফালে বালিকা ওলাই আছে বালিকা ওলাই আর এই থমনার মানে সেটি হল বালিকা স্কুল বালিকা স্কুল তো বাৰু পিছত মই ভালকে ওচৰত যাই দেখুৱাই দিম আজি মানে ওপৰৰ পৰা মানে ড্ৰোন চন নাইটো সেইকাৰণে সৰু ইউটিউবাৰ সেইকাৰণে বিল্ডিঙৰ ওপৰত উঠি আৰু বস্তুটো দেখুৱাই আছোঁ মই এইখনৰ ৰাজকলাতে পূজা পূজা হয় ইয়াত পূজা ৰাগ পূজা খুব সুন্দৰ ডাঙৰ পূজা হয় আমাৰ ইয়াত আৰু চাওক ইয়াত হায়াৰ ছেকেণ্ডেৰীৰ চলা ল'ৰা ছোৱালীবোৰ আহি আছে ইয়াত খুব সুন্দৰ আৰু যি থমনা চকৰ হ'ল তিনিআলি মানে ইফালে যাব পাৰে ইফালে যাব পাৰে ইফালে যাব পাৰে আৰু এইফালে হ'ল এইখন গেটখন এইফালে ৰাগ পূজাত সোমাৱাটি ইফালে বালিকা স্কুল আৰু ৰাজকলাখন এয়া চাওক কি সুন্দৰ মানে সৰু ইউটিউবাৰ কি কৰিবা ডাঙৰ ইউটিউবাৰ হ'লে মানে ড্ৰোন চন উৰুৱাই মানে দেখুৱাই লৈ এতিয়া মানে বিল্ডিঙৰ ওপৰত উঠিয়ে মানে ইয়াৰ দেখুৱাই আছোঁ আৰু এয়া চাওক কি ধুনীয়া ল'ৰা ছোৱালী স্কুলৰ পৰা আহি আছে এয়া আজি মানে খুব থমনা চকটো আজি খুব ভাল লাগিছে বৰষুণ আহিছে যদিও মানে স্কুলৰ ল'ৰা ছোৱালী মানে আহি আছে খুব ভাল লাগিছে আজি এয়া চাওক এয়া চাওক কি সুন্দৰ নাজাৰা আমাৰ থমনাৰ চকৰ মানে ওপৰত আছোঁ বঢ়িয়া একদম ডাঙৰ বিল্ডিং সকলতকৈ ওখ বিল্ডিংটোত আছোঁ থমনাৰ এয়া চাওক কি নাজাৰা সুন্দৰ নাজাৰা একদম বঢ়িয়া একদম ভাল লাগিছে আজি বৰষুণো মাৰি আছে ওপৰত আছোঁ মজা আৰু এইখন হ'ল এখন ফাৰ্মাচী মানে এইবোৰ দাদা এজনে খুলিছে তেওঁ নিজে ফাৰ্মাচিষ্ট মানে ৰেজিষ্টাৰ্ড ফাৰ্মাচিষ্ট আৰু মানে এই দলঙৰ তাৰমানে থমনা চকৰ দলঙৰ উত্তৰফালে মানে দোকানখন দিছে আৰু ইয়াত কেতিয়াবা যদি পিছল খাই দলঙৰ পৰা না পৰি যায় তেতিয়া পটকৈ তেওঁ সোমাই গ'লেই হ'ল আৰু ফাৰ্মাচিষ্টখনৰ মানে ওচৰতে এখন মামা এজনে মানে কম্পিউটাৰ দোকান দিয়ে তেওঁ মানে চিম টিম বনায় আৰু কিছুমান কাম কৰে মানে কি তাৰমানে এই ফটো ষ্টেট মানে কি কি কাম কৰে ইয়াতে এতিয়া ফটো ষ্টেট তাৰপিছত চিম বনাওঁ তাৰপিছত মানে পান কাৰ্ড আৰু অন্যান্য অনলাইন আৰু চিমখন বনালে মানে কিমান দিনমান লাগে এক্টিভ হতে আজিকালিতো অনলাইন লগে লগে হয় এতিয়া শুনছোঁ মানে বহুত সোনকালতে বোলে এক্টিভ হয় বোলে না চিম আৰু শুনছোঁ মানে এতিয়া কম্পিউটাৰৰ বোলে কিবা ক্লাছ চাছ আৰম্ভ হ'ব মানে কম্পিউটাৰৰ ক্লাছ 2021 চনত জানুৱাৰী মাহত প্ৰথম 1 তাৰিখৰ পৰা 2021 চনত আমি কম্পিউটাৰ ইনষ্টিটিউট এটা আৰম্ভ কৰিম গতিকে যিসকল ইচ্ছুক ছাত্ৰ ছাত্ৰী এডমিশ্যন ল'ম বুলি ভাবি আছে খুব কম দামতে ইয়াত ইয়াত মানে জানুৱাৰী মাহৰ প্ৰথম সপ্তাহৰ পৰা মানে কম্পিউটাৰ ক্লাছ কৰা হ'ব এতিয়া সকলোৱে মানে এডমিশ্যন ল'ব পাৰে জানুৱাৰী মাহৰ তাৰমানে দাদা মামাৰ হাতত খবৰটো ল'লে হ'ল মামাৰ ইয়াত মানে আহিব পাৰে আৰু এডমিশ্যন ল'ব পাৰে কম্পিউটাৰত হয় আৰু সকলোৱে আহক 2021 চনৰ জানুৱাৰী মাহৰ প্ৰথম সপ্তাহৰ পৰা আপোনালোকে এডমিশ্যন ল'ব পাৰিব মানে জানুৱাৰী মাহৰ প্ৰথম মাহৰ প্ৰথম সপ্তাহৰ পৰা মানে এডমিশ্যন হ'ব ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব আৰু ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যোনে ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি দিব আজিৰ ভিডিঅ' এইখিনিয়ে ত' টাটা বাই বাই